অনুসূচিত জাতির লোকসকলের ন্যায্যপ্রাপ্তর দাবিত গহপুরত বিশ্বনাথ জেলা অনুসূচিত জাতি ছাত্র সংঘায় বিক্ষোভ কার্যসূচী গ্রহণ করেছে আর মূল সহযোগী দেখাই আছে এই মুহূর্তত যে বিশাল এক বিক্ষোভ কার্যসূচী হাতত লৈছে ফটো বিশ্বনাথ জেলা অনুসূচিত জাতি ছাত্র সংঘার উদ্যোগত কেন্দ্রীয় সমিতি আহ্বান মর্মে অনুসূচিত জাতির সামাজিক রাজনৈতিক আর অর্থনৈতিক শোষণের বিরোধিতার বিক্ষোভ প্রদর্শন কার্যসূচী মরিগাঁও তিনিআলির গহপুর সমজিলা আয়ুক্ত কার্যালয় হাতত লৈছে। মই আপোনাৰ ওচৰলৈ আহিছো যিহেতু আপোনাক আজি বিক্ষোভ কাৰ্যসূচী হাতত লৈছে কিহৰ কাৰণে হয় আজি আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই অনুসূচিত জাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় কমিটিৰ অনুৰোধ মৰ্মে আজি আমি বিশ্বনাথ জিলাৰ অনুসূচিত জাতি ছাত্ৰ সন্থাই বিক্ষোভ কাৰ্যসূচী হাতত লৈছোঁ। এটা কথা স্পষ্ট যে অনুসূচিত জাতি কল্যাণ সঞ্চালকালয় মন্ত্ৰী পীযূষ হাজৰিকাৰ নেতৃত্বত নুপুৰ সাহা যিগৰাকী ঠিকাদাৰ তেখেতলোকে মিলি অনুসূচিত জাতিৰ ৰাইজৰ 140 কোটি টকা গোটাই গোটাই গিলি দিছে। তাৰ বিৰুদ্ধে আমি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ যে উচিত তদন্ত লাগে, যিসকল বিষয়া আমোলাই এনেধৰণৰ কাৰ্য কৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু যিসকল অনুসূচিত জাতিৰ লোকসকলৰ দুৰ্নীতি কৰিছে তেওঁলোকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। এটা কথা স্পষ্ট, আজি অনুসূচিত জাতি ছাত্ৰখনে বিশ্বনাথ জিলাই বিশ্বনাথ আয়ুক্ত কাৰ্য মহকুমা আমাৰ সমজিলা আয়ুক্ত কাৰ্যালয়ত আমি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ। অনাগত দিনত অনুসূচিত জাতিৰ প্ৰাপ্য অধিকাৰ আমাক লাগিবই, যদি আমাক এই প্ৰাপ্য অধিকাৰ দিয়াত ব্যৰ্থ হৈছে এখন চৰকাৰ আৰু এই বিজেপি চৰকাৰৰ নেতৃত্বত অনুসূচিত জাতিৰ ৰাইজ সুৰক্ষিত নহয় এই কথা স্পষ্ট। সেয়েহে আজি আমি এটা কথা দাবী উত্থাপন কৰিছোঁ, অনতি পলমে আমাৰ প্ৰাপ্য আমাক দিয়াৰ ব্যৱস্থা কৰিব লাগে, যিসকলে 140 কোটি টকা দুৰ্নীতি কৰিছে তেওঁলোকক কৰেক্ট কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। এটা কথা স্পষ্ট, অনুসূচিত জাতিৰ নামত অহা যি এটা যিখিনি সামগ্ৰী টিভি হওক বা প্ৰেছাৰ কুকাৰ প্লাষ্টিকৰ চকী এনেধৰণৰ নিম্নমানৰ সামগ্ৰী আমাক প্ৰদান কৰিছে, আমাক লাগে অনুসূচিত জাতি ক্ৰচিং চেণ্টাৰ জৰিয়তে অনুসূচিত জাতিৰ ৰাইজৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোক ভৱিষ্যত সুৰক্ষিত হ'ব, তেওঁলোক ভৱিষ্যত যাতে আৰু ডাঙৰ মানুহ হওক তাক আমাক সুবিধা লাগে, আমাক এই সাধাৰণ প্লাষ্টিকৰ চকী প্লাষ্টিকৰ টিভি আমাক নালাগে। আপোনালোকে আমি শুনিছোঁ উৎপল বৰা বিধায়ক গৌবেগ ধন দিছে, পীযূষ হাজৰিকা গৌবেগ ধন দিছে, আচলতে কিয়? হয় আজি দেখা পোৱা গৈছে যে মীনমহলৰ জৰিয়তে অনুসূচিত জাতিৰ ৰাইজক এইখন চৰকাৰ প্ৰশাসনে আমাক সুৰক্ষা দিব পৰা নাই, বিধায়কে সুৰক্ষা দিব পৰা নাই, অনুসূচিত জাতিৰ নামত অহা যিসকল যি বস্তু এই বস্তুখিনি আমাৰ অনুসূচিত জাতিৰ ৰাইজে নাপায়, বিধায়কৰ স্বত্বছায়াত দিগন্ত দাসৰ নেতৃত্বত অনুসূচিত জাতিৰ ৰাইজক ৰাইজ সুৰক্ষিত নহয় এই কথা স্পষ্ট। সেইবাবে পঞ্চায়ত নিৰ্বাচন হওক বা বিধানসভা নিৰ্বাচন হওক এই চৰকাৰখনৰ বিৰুদ্ধে কিন্তু অনুসূচিত জাতি ৰাইজে মাত মাতি যাব। আপোনালোকে দেখিছোঁ নেগেৰা বজাইছে, এফালে খোল তাল পৰিৱেশন কৰি এই বিক্ষোভ কাৰ্যসূচী কৰিছে। হয়, আমি মন্ত্ৰী পীযূষ হাজৰিকা, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু গহপুৰৰ বিধায়ক উৎপল বৰা আৰু গহপুৰৰ দিগন্ত দাস ৱেলফেয়াৰ অফিচৰ চেয়াৰমেন তেখেতলোকৰ আমি সুমতি বিচাৰি আমি আজি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ। সহযোগীয়ে দেখাব এই মুহূৰ্তত তেওঁলোকে নাগেৰা খোল তাল এয়া পৰিৱেশন কৰিছে, এটাই উদ্দেশ্য যে এই মন্ত্ৰী বিধায়কসকলৰ সুমতি হওক, কাৰণ অনুসূচিত জাতিৰ লোকসকল বাৰে বাৰে তেওঁলোক বঞ্চিত হৈ অহা বুলি অভিযোগ কৰিছে আৰু বৃহৎ এক কেলেণ্ডাৰী কথাও তেওঁলোকে উল্লেখ কৰিছে আৰু সেইবাবে এনেদৰে তেওঁলোকে বিক্ষোভ কাৰ্যসূচী গহপুৰত প্ৰদৰ্শন কৰা দেখা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।